যে খাকি বহু যুগ অতি সোনকালে দাদা আৰু বৌ তোমালোকৰ ঘৰলৈ যাব আৰু একেবাৰে বিয়া ঠিক কৰিহে আহিব। এইযোৰ মোৰ বিয়াৰ কাপোৰ। তুমি বিয়া পাতিলে নতুন কইনাক দিম বুলি সাঁচি থৈছিলোঁ। এতিয়া এযোৰ মিনতিক দিবা। আমাৰ বিনয়ৰ বিয়া ঠিক কৰিবলৈ গৈ আছো নহয়, অহা দেওবাৰে যাম। তয়ো ওলাবি নহ'লে আমাৰ লগতে। মাইনাক অথনিৰ পৰা বিচাৰি পোৱা নাই, ক'ত গ'ল নেজানো। ককাইদেউ আৰু হৰিয়ে বিচাৰি গৈছে। দাদা, কিবা খবৰ পালি? নাই, কি কৰো এতিয়া? ক'ত বিচাৰি যাওঁ তাইক? কি কৰো একো ভাবিয়ে পোৱা নাই। ৰচোন, তই ইমান ভাগি নপৰিবি। ইপিনে ঘৰতো বৌ কান্দি কাটি অৱস্থা নাই। মই কিবা এটা কৰিম। একো নহয় পিয়াৰ, তই ঘৰলৈ যা, ঘৰলৈ যা। তই যা। বোৱাৰী, অই বোৱাৰী, বোৱাৰী, চাহ একাপ কৰাচোন। তুমি কান্দিছা যে? দেউতা, মাজনী ক'তো নাই। গোটেই ঘৰতে বিচাৰিছো, অতলিৰ পৰা বিচাৰি পোৱা নাই। মাজনী দেখোন আগফালে বহি আছে। মোৰ পিছে পিছে গ'ল, ময়ো লগতে লৈ গ'লো। তোমাক জনোৱা নহ'ল। মাজনী আপোনাৰ লগতহে গৈছিলে? অঁ। চাওকচোন দেউতা, আমি চবেই ইমান চিন্তা কৰি আছো। হৰি, এওঁ, বিনয় চবেই বিচাৰিবলৈ গৈছে। মোৰেই ভুল হৈ গ'ল। মোৰ ভুলৰ বাবে সকলোৱে কষ্ট পাবলগীয়া হ'ল। চোৱাচোন বোৱাৰী, মোৰ মনলৈ এইটো এবাৰো আহিব নালাগেনে? তাই মোৰ লগত গৈছে, তোমালোকে যে বিচাৰি ফুৰিবা। যোৱা যোৱা যোৱা, তুমি মাজুলী কাষলৈ যোৱা। হ'ব, চাহ একাপ খাবনে? অঁ, হ'ব যোৱা। এটি চাঞ্চল্যকৰ ঘটনাই নগাঁৱৰ বকুলতলি গাঁৱৰ ৰাইজক শিহৰিত কৰি তুলিছে। আজি আবেলি 4 বজাত তিনিজন মোমায়েকে নিজ ভাগিনক ৰাস্তাত দৌৰাই দৌৰাই চোকা অস্ত্ৰে আঘাত কৰিছে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ভাগিন অৰূপ মেধি ইতিমধ্যে স্থানীয় চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। আনফালে গাঁৱৰ ৰাইজে তিনিও এই বাতৰিবোৰ শুনিলে মনটো বেয়াহে লাগে, মনটোৱে কষ্ট পায়। কৈছে ভাল খবৰো নিদিয়ে নহয়। সেইটো হয়, কিন্তু ক'ত কি হৈ আছে সেইটো জনাটোতো দৰকাৰ। আমাৰ দিনবোৰে ভাল আছিল, বুজিছ? দিনৰ দিনটো পথাৰত কাম কৰি ভাগৰি জুগৰি সকলোৱে মিলি ৰাতি এসাঁজ খাই আৰামত শুই আছিলোঁ। আজিকালিহে মানুহবোৰ কিবা দিনক দিনে যান্ত্ৰিক হৈ পৰিছে। সময়ৰ লগত খোজ মিলাই চলাটো প্ৰয়োজনীয় হৈ পৰিছে। এতিয়াতো কেৱল প্ৰতিযোগিতাৰ যুগ, আৰু এই প্ৰতিযোগিতাত মানুহে কেৱল কালকো নোচোৱাকৈয়ে দৌৰিছে। তেতিয়া কথা এটা নহয়, পিছ পৰি থাকিলে দেখোন অকলশৰীয়া হৈ থাকিব লাগিব। ঠিকেই কৈছা বোৱাৰী,
দৌড়িলেও বিপদ নদৌড়িলেও বিপদ। এই সমাজত সকলোরে চিন্তাবোৰ বেলেগ বেলেগ। কিছুমানে প্ৰতিযোগী হ'ব বিচাৰে আৰু কিছুমানে নিজৰ অনুসাৰে নিজকে গঢ় দিব বিচাৰে। দেউতা চাহ কৰোঁগৈ নেকি? কৰোঁগৈ মানে কৰা গৈ যোৱা। গধূলি সময়ত চাহ একাপ খাবলৈ নাপালে মূৰটো একদম টিং টিঙাই থাকে বুজিছা। চাহ খোৱাৰ অভ্যাস কৰি ল'লে তেনেকুৱাতো হ'বই। নাহৰ তলিলে কাইলৈ যাবি নহয়? অঁ যাম। সনাতনকো লগত লৈ যোৱা হ'লে ভাল আছিল। তাক কৈছিলোঁ কিন্তু সি নোৱাৰিব, তাৰ বোলে কিবা পঞ্চায়তৰ মেল আছে। ঠিক আছে বাৰু, তহঁতেই যাবি। কাইলৈ গৈ ভালদৰে কথা বতৰা পাতি ভালকৈ চাই চিতি আহিবি। ঈশ্বৰৰ কৃপাত এইবাৰ সকলো যেন ভালে কুশলে হৈ যায়। ৰজাৰ দল ভাঙোনে নে ভাঙো, নাভাঙিবা। কলি কুকুৰক মাতোনে নে মাতো, নামাতিবা। বগী কুকুৰক মাতোনে নে মাতো, নামাতিবা। কলি ঐছ বগী ঐছ থেপেছ। এবাৰ মই কম, এবাৰ মই কম। নহ'ব, এবাৰ মই কম। নহ'ব, মই কম। প্ৰীতম, মই ডাঙৰ হয় না, মই কম। মানস, কি হ'ল? শাসন খুৰা, কি দাদাই অন্যায় কৰিছে? মই না কৰা, ইহে অন্যায় কৰিছে। প্ৰীতম, তুমি ডাঙৰ নহয়, কাজিয়া কৰিব নাপায়। তুমি ভাইটিক মৰমহে কৰিব লাগে। প্ৰীতমে ভাল ন? তুমিও ভাল ল'ৰা, প্ৰীতমো ভাল ল'ৰা, আৰু প্ৰিয়াও ভাল ছোৱালী। এতিয়া যোৱা, কিতাপ আনগৈ, পঢ়িব লাগিব। নহ'ব, নপঢ়ো বুলি ক'ব নাপায় নহয়, সদায় পঢ়িব লাগে। যোৱা, তোমালোকে কিতাপ আনগৈ, মই তোমালোকক পঢ়ুৱাই দিম। কিতাপ আনিম বাৰু, কিন্তু এটা কথা সুধিম। কি কথা? কালি মা দেউতাক কলৈ যাব? আলহী খাবলৈ যাব। আমাক নিনিয়ে কিয়? কালিতো আমাৰ স্কুলো বন্ধ। তোমালোকক নিলে অসুবিধা হ'ব নহয়, সেইকাৰণে নিনিয়ে। আৰু মই তোমালোকক এদিন ফুৰাবলৈ লৈ যাম, হ'ব? বহুত দূৰলৈকে যাব লাগিব। বহুত দূৰলৈ যাম। আৰু আৰু কোনো প্ৰশ্ন নহ'ব। এতিয়া যোৱা, কিতাপ আনগৈ, পঢ়িব লাগিব, মই পঢ়ুৱাম। যোৱা যোৱা। চৌকাটো কাইলৈ ঠিক কৰি দিবি, ভালকে নজ্বলা হৈছে। হ'ব। এইটো ফালি দেচোন মোক। কি সুধিম বুলি কৈছিলি? এই বিনয়ে ছোৱালী চাবলৈ আপোনালোকৰ লগত দেউতা কিয় নাযায়? অ', দেউতাই প্ৰথমতে আমাক চাই চিতি অহাটো বিচাৰিছে চাগে। হ'বলগীয়া বোৱাৰীজনী কেনেকুৱা বা হয়? বিনয়ৰ পচন্দ যেতিয়া ভালেই হ'ব দে। এৰা, আপোনাৰ দৰে সকলোকে আপোন কৰি ল'ব পাৰিলেই হ'ল। ঘৰখন সকলোৰে প্ৰতি যাতে মিলা প্ৰীতি একেদৰেই থাকে, ময়ো সেইটোৱেই কামনা কৰোঁ। ভগৱানে আমাক বহুত বেছি সুখ নিদিলেও থকাখিনিৰ পৰা যেন বঞ্চিত নকৰে। এইখন ঘৰতে ডাঙৰ হোৱাৰ নিচিনা, সেইবাবে নিজৰ ঘৰজনেই লাগে। আৰু দেউতাই হওক বা ডাঙৰ দেউতাই হওক বা বিনয়ে হওক, কোনোৱে মোক বেলেগ বুলি নাভাবিলে। মই যে এইখন ঘৰৰ নহয় সেই কথাটো আজিলৈকে মোক অনুভৱ হ'বলৈ কেতিয়াও দিয়া নাই। এইবাৰ বুঢ়াই কি কৰিলে? হাতডাল হাতডালকে জোৰা বান্ধি তাহাঁতক ভাঙিবলৈ দিলে। কিয়? এইবাৰ কিন্তু সিহঁতি ভাঙিব নোৱাৰিলে। কিয় ককা? দাদা, দাদা, দাদা! মই যে এইখন ঘৰ নহয় সেই কথাটো আজিলৈকে মোক অনুভৱ হ'বলৈ কেতিয়াও দিয়া নাই। বুজিছোঁ দে, নতুন বোৱাৰীজনী আহি পেলাই কেনেকুৱা ব্যৱহাৰ কৰে সেইটো লৈ উপায় চিন্তা কৰি আছ তই? চিন্তা নহয় বৌ, মনলৈ বহুত ভাৱ আহে। আপোনালোকক নিজৰ বুলি ভাবোঁ যে। চিন্তা কৰিব নালাগে, এনেকুৱা একো নহয়। আৰু মই আছোঁ নহয়,
আর তয় নোহাকেছোন আমার পরিয়ালটোয়ে আধরুয়া মো আগপিস বুলি বলে কোনো নাই আপনালোককে পরিয়াল বুলি ভাবু দেউতা এখন ঘর আশ্রয় নিদিয়া হলে আপনালোকে ইমান মম নকরা হলে মই যে কোত থাকিলো হয় নহয় ইয়াকে সংযোগ বুলি কয় কোন কার কেতিয়া আপন হয়ে যায় কোনেও কব নোৱাৰে হব তো সেখন ভাবি থাকিব নালাগে মোক রঙলাওটো ফালি দেচোন মই মাজনিক চাই আহো ভাত নোখোৱাকে শুই থাকিব নহলে যাও টোপনি দিছে নেকি হা সাধু শুনিবা ঠিক আছে মই সাধু কম দেই এজন বুঢ়ার সাতটা লড়া আছিল সাতটা লড়ার মাজত কিন্তু মিলা প্রীতি নাছিল তাহাতর মাজত সদায় কাজিয়া লাগি থাকে সেহে বুঢ়ার সদায় অশান্তি এদিন বুড়াই কি করলে আটাইকেটা পুতেককে চোতাললে মাতি আনিলে আর ইকড়া এডাল ডাল ভাঙিব দিলে গোটাইকেজনে ইকড়া পাতাবত ভাঙি দিলে কিন্তু তার পাছত কি করলে তিনডাল তিনডালকে ইকড়া দিলে সেইকেইডালো ভাঙি দিলে এইবার বুড়াই কি করলে সাতডাল সাতডালকে জোড়া বান্ধি তাহাতক ভাঙিবলে দিলে কিয় এবার কিন্তু সিহতি ভাঙিব নোৱাৰিলে কিয় ককা সাতডাল ইকড়া যে একেলগ কৰি দিয়া আছে সেইকাৰণে ভাঙিব নোৱাৰিলে কাৰণ হল এক গোট আৰু তেতিয়া বুঢ়াই কলে তহঁতিও যদি এনেকৈ সাতটা ককাই ভাই মিলা পিতৃৰে থাক তহঁতক কোনেও অনিষ্ট কৰিব নোৱাৰে গম পালি নহয় বুজিলা এহা ককাৰ পৰা সাধু শুনিছা ইয়াৰ মানে টোপনি ধৰিছে তুমি আজৰি হোৱা নাই কাৰণে ইয়াক মই এনেই ব্যস্ত কৰি ৰাখিলো যে ভাত হ'লনে এই হয় আৰু দেউতা অ দেহা ভোক লগা নাই আহা মাম খামা যোৱা আইঅ টোপনি ধৰিছে ল'ৰাটো দেউতা আহক আপোনালোকো আহিছোঁ ঠিক আছে গৈ আছো বোলা তোমাক লগ নোপোৱা দুদিনহে হৈছে কিন্তু এনেকুৱা লাগিছে যেন বহুত দিন তোমাক লগ পোৱা নাই এই কাইলৈ আমাৰ বিয়াৰ দিন ঠিক হ'ব কইনাজনী হ'লে তোমাক ইমান ধুনীয়া লাগিব কপালত সেন্দুৰ ল'লে তুমি জন্তুৰ দৰে জিলিকি থাকিবা তোমাক লৈ যে কিমান কল্পনা কৰিছোঁ মই ভৱিষ্যতৰ মিনতি তোমালোকে এনেকৈ মন মাৰি বহি আছা যে দাদা দাদা
হে ঈশ্বৰ, এইবোৰ কি সপোন দেখিছো! সকলোকে কুশলে ৰাখিবা প্ৰভু। দেউতা, তামোল। তোমালোক কেতিয়া যাবা? এই ওলাওঁৱেই আৰু। সোনকাল কৰাটো ভাল, হয় দীঘলীয়া বাট, নহলে উভতি যাওঁতে নাও নাপাবা নহয়। হয় দেউতা। মানসৰ প্ৰীতমেও জেদ ধৰি আছে, সিহঁতকো লৈ যাব লাগে বোলে। আজি স্কুল বন্ধ, ইমান দূৰ বাট, সিহঁতক নিলে কষ্ট পাব নহয়। মাজনীকো নিনো, ঘৰতে থৈ যাম। তাই তোমালোকক ইমান সময় লগ নাপালে থাকিব জানো, কণা কথা কৰিব নহয়। দেউতা বিনয় থাকিব নহয়, সি থাকিলে তাইৰ কাৰোলৈকে মনত নপৰে। তুমি প্ৰিয়াকাৰী থাকিব পাৰিবা। নতুন আলহী এঘৰলৈ যাম, তাইক লৈ গ'লে অসুবিধা হ'ব নহয়। এইটো অৱশ্যে হয়, সিহঁতক বিনয়ে মই চম্ভালিব পাৰিম। তোমালোক সোনকালে যোৱা। হয় দেউতা, আহক। নাও আহি পালে, দাদাহঁতক সোনকালে ওলাবলৈ ক, বেলি ওপৰ উঠিল, দেৰি হ'ব নহয়। ঠিক আছে, তই নাও সাজু কৰ, মই দাদাহঁতক এতিয়াই পঠিয়াই দিছো। হ'ব, দেৰি নকৰিবি। দাদা ওলালি? অঁ, নাও ৰৈ আছো, সোনকালে যা। ঠিক আছে, আহোঁ। যা, আহোঁ দেই। যোৱা। তই ইহঁতক চাবি। হ'ব দে, আহিছোঁ। তোমালোকে এনেকৈ মন মাৰি বহি আছা যে! মই মাকো বেয়া পাইছো, দেউতাকো বেয়া পাইছো। কথাৰ গুৰি কৰবাত, আমাকো নিনিলে ফুৰাবলৈ। তোমালোকক নিব নোৱাৰে যে! আচ্ছা, গধূলিলে মই নিম তোমালোকক ফুৰাবলৈ, হ'ব? চকলেট দিবানে? দিমতো, কিয় নিদিম, মোকো লাগে। তোমাকো দিম দে। আচ্ছা, মই এতিয়া তোমালোকক এটা সাধু কম, শুনিবানে? শুনিম। সাধু কম দেই।